বিভাগৰ অধীনত আমাৰ সমগ্ৰ অসমৰে সমষ্টি ভিত্তিত সাংস্কৃতিক মহাসংগ্ৰাম অনুষ্ঠিত কৰাৰ যিটো আহ্বান জনাইছিল, সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই আমি পশ্চিম গুৱাহাটী সমষ্টিও ইতিমধ্যে আমাৰ গাঁও পঞ্চায়ত লেভেলত আৰু ৱাৰ্ড লেভেলত ইতিমধ্যে আমি ছয়টা ইভেণ্টছত আমি ইতিমধ্যে প্ৰতিযোগিতা অনুষ্ঠিত কৰিছোঁ। আৰু এই ছয়টা ইভেণ্টছত আমাৰ ৰবীন্দ্ৰ সংগীত, ভূপেন্দ্ৰ সংগীত, জ্যোতি সংগীত, বিষ্ণুৰাভা সংগীত আৰু বিহু নৃত্য আৰু এথনিক নৃত্য, এইকেইটাৰ ওপৰতে আমি প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলোঁ। আৰু বিগত তিনিদিন ধৰি আমি আমাৰ এই প্ৰতিযোগিতা আমি আমাৰ লংকেশ্বৰৰ বি এড কলেজত অনুষ্ঠিত কৰিছিলোঁ। আৰু ছয়টা যি বিষয় লোৱা হৈছিল, ইয়াত প্ৰায় 181গৰাকী শিল্পীয়ে অংশগ্ৰহণ কৰিছিল। আজি অন্তিম দিন, গতিকে আমি আশা ৰাখিছোঁ যে আমাৰ সমষ্টিটো ইতিমধ্যে বহু প্ৰতিভাৱান শিল্পী আছে। আমি এই মঞ্চৰ জৰিয়তে আমি শিল্পীসকলক নিশ্চয় আমি উলিয়াই আনিব পাৰিম, বুটলি আনিব পাৰিম। আৰু যি জিলাভিত্তিত আমাৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব সাংস্কৃতিক মহাসংগ্ৰামত, এই প্ৰতিযোগিতাত আমাৰ সমষ্টিৰ পৰাও নিশ্চয় অংশগ্ৰহণ কৰিব। আৰু জিলাভিত্তিত অনুষ্ঠিত হোৱাৰ পিছত তেওঁলোকে যদি স্থান লাভ কৰে, তেতিয়াহ'লে ৰাজ্যিক ভিত্তিত তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰিব। মোৰ বিশ্বাস যে আমাৰ সমষ্টিত যিখিনি শিল্পী আমি পাইছোঁ, এইসকলে নিশ্চয় পৰৱৰ্তী সময়ত ৰাজ্যিক ভিত্তিতো হয়তো খেলাৰ আমি আশা আমি ৰাখিছোঁ। গতিকে আমি সুন্দৰভাৱে আমাৰ এই অনুষ্ঠানটো অনুষ্ঠিত হৈ গৈছে। মই আটাইলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, বিশেষকৈ সাংস্কৃতিক বিভাগ আৰু লগতে আমাৰ ব্লকৰ জৰিয়তে যি আমাৰ সমষ্টি ভিত্তিত অনুষ্ঠিত হৈছে, গাঁও পঞ্চায়ত আৰু ৱাৰ্ড ভিত্তিতো যিহেতু আমাৰ ৱাৰ্ড কমিশ্যনাৰসকলে গাঁও পঞ্চায়তৰ সভানেত্ৰী কাউঞ্চিলৰসকলে এই দায়িত্ব লৈছিল, তেওঁলোকে সুন্দৰভাৱে পালন কৰিছে, তেখেতসকললৈ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। Thank you.